কোনে করিলে এই বিয়া কামটা তোমার লগত? এই বিয়া কামটা তোমার লগত কোনে করিছে? দুদুলে। দুদুলে করিলে? হ্যাঁ। দুদুল কার লড়া? হবুল মাস্টারের লড়া। হবুল মাস্টারের লড়া? হ্যাঁ। কিমান দিনের পর তার লগত আছা তুমি? দুই মাস রয়েছে তার লগত। আর তার কিমান আগর পর তার লগত জড়িত হয়ে আছা? এক বছর। এক বছর পর তার লগত চলি আছা? হ্যাঁ। দুই মাস তার লগত আছা এতিয়া? হ্যাঁ। এটা এই যে কথাখিনি তুমি কই আছা, তোমাক কোনবা শিকাই দিছে নেকি? নহয়। তুমি নিজে কই আছা? হ্যাঁ। কোকসনা যে ঘটনাটা কি হইছে কই? ইয়াত হয় তার মানে আমি উচ্চ সুবুরিয়া হিসাবে মানে রাতেপা গম পাও আমার এই সমর্থা আজি আমি এই কথাখিনি মানে শুনা পাই আহি দেখিলো যে সেম আগ এক বছর আগত মানে যে ঘটনা হয়ে গেছে আজি সেম ঘটনা আজিও তেনেকুৱা এটা কেঁচুৱা সন্তান তাইৰ ঘৰত জন্ম গৈছে। এই নাজিৰা কোনে কোনে জন্ম দিছে? আমি জনামতে মানে চবে গাঁৱৰ ৰাইজে আমি পোচ কৰাত এনেকৈ পাইছোঁ যে ছোৱালীজনীয়ে ক'লে, ছোৱালীজনীৰ মাকেও ক'লে ল'ৰাটোৰ নাম হ'ল কিবা দুদু, আমাৰ গাঁৱত হবিবুৰ মাষ্টাৰ বুলি এজন মাষ্টাৰ আছে। এজনী হেৰি মাইনৰ ছোৱালীয়ে এটা অবৈধভাৱে সন্তান জন্ম দিছিলে, সন্তানটো ইতিমধ্যে মৃত্যু অৱস্থাত পোৱা হৈছে আৰু বাকীখিনি আমি চাই আছোঁ, তদন্ত অব্যাহত ৰাখিছোঁ। এতিয়া বাচ্চাটো আমি পোষ্টমৰ্টেমৰ কাৰণে পঠাম আৰু যিহেতু ছোৱালীজনী মাইনৰ আমি বিভাগীয় কৰ্তৃপক্ষক ইতিমধ্যে খবৰ দিছোঁ যে পৰ্যায়ক্ৰমে চব সকলো ব্যৱস্থা লোৱা হ'ব। কি বুলি কৈছে ল'ৰাটোৰ নাম? আমি জনামতে গম পাইছোঁ যে এই ছোৱালীজনীয়ে কৈছে বা ছোৱালীজনীৰ মাকেও কৈছে যে দুদু বুলি ল'ৰাটোৰ নাম, আৰু এই দুদু ল'ৰাটো হ'ল আমাৰ বিমৰালী গাঁৱৰ মানে বিডিবি ছেক্ৰেটাৰী আছিলে, এতিয়াও আছে নেকি নাই সেইটো মই পশ্চিম বিমৰালীৰ। তেওঁ দেউতাৰ নাম হ'ল হবিবুৰ মাষ্টাৰ। আমি তদন্ত কৰি মানে এইখিনিয়েই পালোঁ আমাৰ গাঁৱৰ ৰাইজে মিলি। তেখেত বিডিবিৰ মানুহ হয়? বিডিবিৰ মানুহ হয় বোলে মানে আমি গম পাওঁ। অৰিজিনেল নামটো কি আছিল? ইমৰান হুছেইন। ইমৰান হুছেইন। ইয়াত সদায় মানুহৰ আড্ডা, ইয়াৰ কি একেবাৰে ৰাতি দিনত কোনো ভয় বিচাৰ নাই, আহি থাকে মানুহ, অহা যোৱা কৰি থাকে, সিহঁতে মানে মানুহবোৰ ৰাখি থাকে। আমাৰ ইয়াত এনেকুৱা পৰিস্থিতি কোনো মানুহ মানে এই এই ঘৰৰ পৰিয়ালৰ মানুহে আচলতে বেয়া, সেইকাৰণে আগতে পৰিয়ালৰ মানুহকেইটাই ফুৰ্চৈ দিয়ে, সেইকাৰণে মানুহে আহিব আহিবলৈ বহিবলৈ ঠাই পায়। এই কামটো বেয়া হৈছে, এইটো আমি সকলোৱে নিন্দ গৰিহণা জনাইছোঁ, এইটো বেয়া, ৰাইজেও এইটো চাইছে। আৰু আৰক্ষী প্ৰশাসনত মই এটাই অনুৰোধ জনাওঁ, ইয়াৰ উচিত তদন্ত আৰু বিচাৰ হ'ব লাগে।